কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰধানমন্ত্ৰীয়ে অতিবাহিত কৰিলে প্ৰায় দুঘণ্টা সময়। প্ৰধানমন্ত্ৰীয়ে ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰাৰ সময়খিনিত অনন্য অভিজ্ঞতা লাভ কৰিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। চাফাৰী কৰা প্ৰদ্যুন নামৰ হাতীৰ মাউত ৰাজুকোৱালাৰ লগতে বন বিভাগৰ জিপচী চালক ইপ্সা সিং। পুৱা 5:45 কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰি প্ৰধানমন্ত্ৰীগৰাকীয়ে প্ৰথমে প্ৰদ্যুন নামৰ হাতীটোত প্ৰায় 20 মিনিট সময় চাফাৰী কৰে, লগত যায় আন 6টাকৈ হাতী। চাফাৰীৰ সময়ত প্ৰধানমন্ত্ৰীয়ে মাউতৰ পৰা জানিব বিচাৰে বন্য জন্তুৰ বিষয়ে। আনহাতে প্ৰধানমন্ত্ৰীয়ে জীপ চাফাৰী কৰে মিহিমুখৰ পৰা ডাফলাং টাৱাৰলৈকে। প্ৰধানমন্ত্ৰীৰ জীপ চাফাৰীত সংগ দিয়ে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু বাঘ সংৰক্ষিত বনাঞ্চলৰ ক্ষেত্ৰ সঞ্চালিকা সোণালী ঘোষে। প্ৰধানমন্ত্ৰীৰ কাজিৰঙা ভ্ৰমণত তেখেতে গড়, হাতী, হৰিণা, মহাতী বন্য জন্তুৰ বিচৰণ দেখি অভিভূত হৈ পৰিল। অৱশ্যে বাঘ দেখাৰ সৌভাগ্য নহল প্ৰধানমন্ত্ৰীৰ। প্ৰধানমন্ত্ৰীগৰাকীয়ে মিহিমুখত খাদ্য খুৱালে বন বিভাগৰ ঘৰচীয়া হাতীক। আহি পেলাই এলিফেণ্ট চাফাৰী কৰিলে আমাৰ বহুত মনটো ভাল লাগিছে। তেখেতে গঁড় দেখিলে, হৰিণা দেখিলে, হক দিয়াৰ চম দিয়াৰ দেখিলে, তাৰপিছত আৰু ঘূৰিলে, তাৰপিছত ফটো চটো মাৰিছে আহিছে। গঁড়ৰ মানে অলপ আচপাচৰ ওচৰতে আৰু আছিলে, ধৰক 4-5টামান আছিলে হয়। আৰু কথা মানে এয়া পিছুনা সুধিছে, ধৰক হৰিণাকেইটাৰ নাম সুধিছে, এয়া কৈছোঁ। তাৰপিছত চম দিয়াৰ, হক দিয়াৰ এইবোৰ সুধিছে। তাৰপিছত গঁড়টো সুধিছে মেল নে ফিমেল, মই কৈছোঁ মেল। তাৰপিছত আৰু একো বৰ্তমান তেনেকৈ সোধা নাই আৰু, নাই নামটো সুধিছে, চাকৰি তাকৰি সোধা নাই, নামটো সুধিছে। মই কৈছোঁ ছাৰ ৰাজু গোৱালা, মোৰ নাম অদন্য। তাই চাইটো বহুত ভাল পাইছে, বহুত ভাল পাইছে। আমাৰ লগত আৰু 5টা হাতী মোৰ লগত গৈছে, মুঠ টোটেল 6টা হাতী আমি সেইটোতে গৈছিলে হয়। এনেকৈ 15-20 মিনিট